নমস্কাৰ টেক প্ৰতিদিন আছাম ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত আমি আপোনালোকক শিকাই দিম কিদৰে যিকোনো এটা ৱেবছাইটৰ লিখা তথ্যসমূহ বা যিকোনো এটা নিউজ পৰ্টেল ৱেবছাইটৰ লিখা নিউজসমূহ মোবাইলে আপোনাক পঢ়ি শুনাই দিব। এই বিষয়ে আজি আপোনাক এই ভিডিঅ'টোত জনাই দিম। গতিকে আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনাৰ মোবাইলটোক যিকোনো এটা ৱেবছাইটৰ তথ্যসমূহ বা যিকোনো এটা নিউজ পৰ্টেলৰ ৱেবছাইটৰ নিউজসমূহ আপোনাৰ মোবাইলটোৱে আপোনাক পঢ়ি শুনাবলৈ যদি আপুনি বিচাৰে, তেন্তে আপুনি ইয়াত দেখা এই এপ্লিকেশ্যনটো আপুনি ডাউনলোড কৰিব লাগিব। হয়, আপুনি এই এপ্লিকেশ্যনটো দেখিছে, ইয়াত দেখুৱাই দিয়া এই এপ্লিকেশ্যনটো আপুনি ডাউনলোড কৰিব লাগিব। এই এপ্লিকেশ্যনটো আপুনি ক'ত পাব, কেনেকৈ পাব, তাক আমি ভিডিঅ'টোৰ শেষত জনাই দিম। গতিকে আপুনি ভিডিঅ'টো শেষলৈ চাই থাকিব। প্ৰথমে আপুনি এই এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব। এপ্লিকেশ্যনটো ডাউনলোড কৰাৰ পিছত আপুনি অ'পেন কৰিব। এই এপ্লিকেশ্যনটো এটা সম্পূৰ্ণ গুগলৰ প্ৰডাক্ট হয় আৰু গুগলৰ প্ৰডাক্ট মানে আপুনি চকুমুদি বিশ্বাস কৰিব পৰা সম্পূৰ্ণ এটা জেনুইন প্ৰডাক্ট হয়, তাত কোনো ধৰণৰ সন্দেহ নাই। প্ৰথমে যেতিয়া আপুনি এই এপ্লিকেশ্যনটো অ'পেন কৰিব, ঠিক এইদৰে আপুনি মেইন ডেছবৰ্ডটো দেখা পোৱা যাব। এতিয়া আপুনি যিকোনো এটা ৱেবছাইটৰ যদি আপুনি যিকোনো লেখাটো আপুনি যদি এই মোবাইলটোৰ পৰা পঢ়ুৱাব বিচাৰে, তেন্তে আপুনি ইয়াত দেখা আপুনি এই চাৰ্চ বাৰটোত ক্লিক কৰি আপুনি আপোনাৰ যোনটো ৱেবছাইটত যাব এই ৱেবছাইটটোত গ'লেই হ'ল। মই ইয়াত উদাহৰণ হিচাপে wikipedia.com যাম। উইকিপিডিয়াত লিখা কথাসমূহ মই ইয়াত পঢ়াই শুনাই দিম, আপুনি চাব। চাওক, এতিয়া মই উইকিপিডিয়ালৈ আহিলোঁ, উইকিপিডিয়া ৱেবছাইটটোত আহিলোঁ। এতিয়া মই যিকোনো এটা তথ্য পঢ়িম। এতিয়া উদাহৰণ হিচাপে ইয়াত তথ্য এটা ওলাইছে। এই তথ্যসমূহ যদি মই এতিয়া পঢ়িব বিচাৰিম, তেন্তে মই ইয়াত নপঢ়িলেও হ'ব, কাৰণ মই ইয়াত এটা বটন ক্লিক কৰি দিয়াৰ লগে লগে মোৰ মোবাইলটোৱে সকলো তথ্যসমূহ পঢ়ি যাব। এতিয়া চাব, মই ইয়াত দেখা এই প্লে চিম্বলটোত এতিয়া মই ক্লিক কৰিম। এই প্লে চিম্বলটোত ক্লিক কৰাৰ লগে লগে ইয়াত যি লিখা আছে সকলোবোৰ মোক পঢ়ি মোবাইলটোৱে শুনাব। এতিয়া মই ইয়াত ক্লিক কৰিম। Wiki, published by Wikipedia. A wiki is a knowledge-based website on which users collaboratively modify content and structure. আপুনি পাইছে, ইয়াত যি লিখা আছে ধুনীয়াকৈ পঢ়ি গৈছে, খালি মই শুনি গ'লেই হ'ল। অৰ্থাৎ এই তথ্যটো মই নপঢ়িলেও এতিয়া মই ইয়াৰ পৰা এইদৰে শুনি এই তথ্যটোৰ মই জ্ঞান লাভ কৰিব পাৰিম। আপুনি নিশ্চয় শুনি পাইছে, মোক পঢ়ি দি আছে এফালৰ পৰা, মই মাত্ৰ শুনি গ'লেই হ'ল। ইয়াত যিয়ে পঢ়ি দিছে তাক মই ইয়াত স্পীড বঢ়াবও পাৰোঁ, কমাব পাৰোঁ। ইয়াত মোৰ ইচ্ছা আছে, ইয়াত লিখা আছে স্পীড 2x বুলি, ইয়াক মই বঢ়াব পাৰোঁ এনেদৰে 3x, কমাব পাৰোঁ 1x হ'ব। 1x হ'লে শ্ল' হৈ যাব, 2x হ'লে মিডলত থাকিব আৰু 3x হ'লে অলপ স্পীড হ'ব। গতিকে মই ইয়াত 2x ৰাখি শুনিম। আপুনি ইয়াত নিশ্চয় শুনি আছে, কিদৰে পঢ়ি আছে, খালি মই শুনি গ'লে হ'ল। ঠিক একেদৰে মই যিকোনো এটা নিউজ পৰ্টেল ৱেবছাইটৰ ৱেবছাইট নিউজ এটা মই ইয়াত পঢ়িব দিম। চাব, পিছলৈ বেক হ'ম। এতিয়া মই যিকোনো এটা নিউজ পৰ্টেল ৱেবছাইটৰ যদি মই নিউজ ইয়াক পঢ়িব দিওঁ, তেন্তে মই ইয়াত চুৱাইপ কৰিব লাগিব। চাওক, চুৱাইপ কৰাৰ লগে লগে বৰ্তমান ট্ৰেণ্ডিঙত থকা গোটেই নিউজবোৰ আহি যাব। এতিয়া মই ইয়াত পঢ়িম। চাব, ট্ৰেণ্ডিঙত আছে 6 year old ইণ্ডিয়ান বয় বুলি ইয়াত এটা নিউজ এটা আছে। নিউজটো মই ক্লিক কৰিম। এই নিউজটো NDTV প্ৰকাশ কৰিছে। এতিয়া মই এই নিউজটো শুনিম। এতিয়া মোৰ নিউজটো কোনো ইয়াত পঢ়িবলৈ দৰকাৰ নাই, খালি মই ইয়াত এই প্লে বটনটোত চিম্বলটোত ক্লিক কৰি মই ইয়াত ক্লিক কৰাৰ লগে লগে মোবাইলটোৱে মোক পঢ়ি দিব গোটেই নিউজটো আৰু মই শুনি গ'লেই হ'ল। চাব, এতিয়া মই এই প্লে বটনটোত ক্লিক কৰিম, লগে লগে পঢ়ি শুনাই দিব। চাওক, পঢ়িবলৈ আৰম্ভ হৈছে। Such incidents are rare in the UAE but have been reported previously. Dubai, a 6-year-old Indian boy was found dead after he dozed off in আপুনি his নিশ্চয় school নাপাইছে, bus এই খবৰটো মোক এফালৰ পৰা পঢ়ি দি আছে, খালি মই শুনি গ'লেই হ'ল। ইয়াত মই কোনো ধৰণৰ কষ্ট কৰি নিজে পঢ়াৰ কোনো দৰকাৰ নাই। ঠিক একেদৰে এতিয়া মই ইংৰাজী কথা কৈ আছোঁ। আপুনি যদি বিচাৰে, তেন্তে আপুনি হিন্দী, মাৰাঠী, পাঞ্জাবী আদিতো আপুনি ইয়াৰ খবৰবোৰ বা আপুনি ইয়াৰ ৱেবছাইটবোৰ পঢ়িবলৈ দিব পাৰি। তাৰ বাবে মই লেংগুৱেজ চেঞ্জ কৰিলেই হ'ল। লেংগুৱেজ চেঞ্জ কৰিব হ'লে আপুনি ইয়াত দেখা এই ছেটিং চিম্বলটোত ক্লিক কৰিব লাগিব। তাৰপাছত ইয়াত দেখিব লেংগুৱেজ বুলি চ'ৰ্চ লেংগুৱেজ আছে, ইয়াত ক্লিক কৰিলেই হ'ল। তাৰপাছত ইয়াত দেখা পাইছে, চাওক, হিন্দী আছে, বাংলা আছে, তেলেগু আছে, মাৰাঠী আছে, তামিল আছে, গুজৰাটী আছে, মালায়ালম আছে, পাঞ্জাবী আছে আৰু ইংলিছ আছে। ইয়াত বৰ্তমান অসমীয়া উপলব্ধ নহয়, কিন্তু পৰৱৰ্তী সময়ত অসমীয়া অহাৰো সম্পূৰ্ণ সম্ভাৱনা আছে। গতিকে যদি মই বিচাৰোঁ, এতিয়া মই হিন্দীৰ ইয়াক পঢ়িবলৈ দিবলৈ মই হিন্দী ছিলেক্ট কৰিলোঁ।
তাৰপিছত এতিয়া মই বেক হ'ম এতিয়া মই ইয়াত চুৱাইপ কৰাৰ লগে লগে ৰাইট চুৱাইপ কৰাৰ লগে লগে চাওক হিন্দীত এটা নিউজবোৰ আহিবলৈ ধৰিলে এতিয়া মই চাব ইয়াত যিকোনো এটা হিন্দীত পঢ়িবলৈ দিম একেবাৰে ওপৰটো মই ইয়াত ক্লিক কৰিম ক্লিক কৰাৰ পিছত মই এই খবৰটো এতিয়া মই কোনো ধৰণৰ পঢ়িব নালাগে খালি মই এই প্লে চিম্বলটোৰ বটনটোত মই ক্লিক কৰিলে হ'ল ক্লিক কৰিলোঁ লগে লগে পঢ়িবলৈ আৰম্ভ কৰিব कोर्ट में गाय की पेशी के साहब, बाद जज ने মোক सुनाया পঢ়ি শুনাই फैसला, দিছে वजह এই जानकर নিউজটো हो जाएंगे हैरान। इसे চাওক আপুনি নিশ্চয় বুজি পাইছে চাগে আপুনি যদি হিন্দী পঢ়াত কিছু অসুবিধা আছে কিন্তু আপুনি যদি হিন্দী বুজি পায় তেন্তে আপুনি আপোনাৰ বাবে এটা অতি উত্তম এপ হয় আপুনি ইয়াত কোনো ধৰণৰ কষ্ট কৰি পঢ়িব নালাগে খালি আপুনি ক্লিক কৰি এনেদৰে প্লে বটনটো ক্লিক কৰি নিউজবোৰ শুনি গ'লেই হ'ল हैरान कर देने वाला मामला আপুনি सामने নিশ্চয় आया বুজি है। পাইছে ঠিক এইদৰে আপুনি বাংলা মাৰাঠী আদিও আপুনি এইদৰে শুনিব পাৰে গতিকে আপুনি নিশ্চয় বুজি পাইছে কিমান এটা সুন্দৰ এপ হয় কিদৰে এটা লাগতিয়াল এপ হয় গতিকে আপুনি যদি বিচাৰে এই এপটো আপুনি ডাউনলোড কৰি ল'ব পাৰিব এতিয়া মই আপোনাক জনাই দিছোঁ যে এই এপটো আপুনি ক'ত পাব এই এপ্লিকেশ্যনটো পাবলৈ হ'লে প্ৰথমে আপুনি আমাৰ এই ভিডিঅ'টোৰ তলত দেখা ৰঙা ছাবস্ক্ৰাইব বটনটোত আপুনি ক্লিক কৰি ল'ব হয় আপুনি ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব তাৰপাছত আপুনি আমাৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সলৈ যাব ডেছক্ৰিপশ্যন বক্সলৈ গ'লে আপুনি ইয়াত এটা দেখা পাব এপ লিংক বুলি আপুনি এই এপ লিংকটো দেখা পাইছে এই এপ লিংকটোত আপুনি ক্লিক কৰিব এই এপ লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনাক পোনে পোনে এই এপ্লিকেশ্যনটোলৈ লৈ যাব আপুনি এই এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব তাৰপাছত আপুনি এইদৰে এপ্লিকেশ্যনটো ব্যৱহাৰ কৰি ল'ব গতিকে এতিয়া আপুনি বুজি পালে চাগে ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে আপুনি এটা লাইক কৰিব ভিডিঅ'টোৰ ওপৰত আপুনি কিবা এটা পৰামৰ্শ হিচাপে কমেণ্ট কৰিব তাৰপাছত আপুনি আমাৰ এনেদৰে টেকনিকেল ভিডিঅ' যদি পৰৱৰ্তী সময়তো আপুনি যদি চাই থাকিব বিচাৰে তেন্তে আপুনি আমাৰ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব ধন্যবাদ